press the bell icon on the YouTube app and never miss another update. কি কম আপোনালোকক মানে মুঠতে কব গলে মানে এখন এখন ডাঙৰ সাম্ৰাজ্য যত নেকি এহেজাৰ একৰ মাটি ইয়াত মানে আছে ইমান ধুনীয়া সব বনাই দিছে ৰাজপ্ৰসাদৰ পৰা আদি কৰি মানে কি কি দেখাব নাজানো এইখন এটা ফিল্ম চিটিৰ ভিতৰত আমাক এতিয়া ভৰাই দিলে চিটি মানে এখন নগৰী বা আমাৰ বুলছবি নগৰীৰ ভিতৰত সোমাই আছোঁ কি কি ওলায় কি কি ওলায় জানো টলিউড টলিউড চাউথত যে আপোনালোকে একশ্যন মুভিবোৰ দেখে পাই মেক্সিমাম ইয়াত শ্বুটিং হয় ৰামোজী ফিল্ম চিটি ইয়াতে বহুতখিনি ফিল্ম তেওঁ শ্বুটিং কৰিছে আপোনালোকে যিমানখিনি মই দেখা পাম দেখাব বিচাৰিম আপোনালোকৰ যে ছেটখিনি কি কি কৰিছিলে এয়া আমি এতিয়া মুভি মেজিকত সোমাম দেখা পাইছেনে মুভি মেজিক মানে হ'ল চিনেমাৰ যাদু ইয়াত চিনেমাৰ যাদু চলি আছে ইয়াত বৰ্তমান ইয়াত লাইট কিমান আহিছে নাজানো মানুহবিলাক দেখা পাইছে ইয়াত এখন মানে ট্ৰেইনত উঠাই পেলাই আমাক মানে ভিতৰলৈকে লৈ যাব গতিকেলৈ আমি এতিয়া লাইনত থিয় হৈ পেলাই আহি আছোঁ আপোনালোকে দেখা পাইছেনে নাজানো কিন্তু মানে ফিলটো ল'ব আৰু যিমানখিনি পায় দেই চেষ্টা কৰিছোঁ যিমানখিনি দেখাবলৈ বুলি সেইটো ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে কিন্তু চাই থাকিব এয়া দেখিছে ৰাজীৱ আৰু সন্দাৰিত গৈ আছে আপোনালোকে এই ভিডিঅ'টো চালে ৰামোজী মুভি মেজিক বিনামূলীয়াকৈ উপভোগ কৰিব পাৰিব গতিকেলৈ ভিডিঅ'টো চাওক এতিয়া আপোনালোকে দেখা নাপাব আমাক গতিকেলৈ ইয়াত আপোনালোকে চাই যাওক আৰু মেজিক কি হয় ৱেলকাম হাই হাই তুলিব কাৰণে কিন্তু একো ওলোৱা নাই এয়া ডিৰেক্টৰে মানে শ্বট লৈ আছে আৰু এইফালে হ'ল সেইফালে বিউটিফুল ৱাও অৱছাম এইফালে এতিয়া লাইট আহিব চাব দেই আমি আহিলো নহয় মজা লাগিছে মজা মই ড্ৰাইভাৰ হৈ আছোঁ দেখো এইখন ষ্টাৰ্ট হ'ল এই বৰফৰ জেগাত আহি গ'লো ঠাণ্ডা আমাকো ঠাণ্ডা ফিল দিছে ঠাণ্ডা লাগি গৈছে এয়া দেখিছে নিউ ইয়াৰ চেলিব্ৰেশ্যন হৈছে এয়া হ'ল আমাৰ আমেৰিকা কেইটা লাগে দেখে কেইটা লাগে বাও এই টিকলিজনী দেখিলে মানে সুধিলোঁ তাইক কেনেকুৱা লাগিছে তাই বিয়াৰ ভাল পাইছে তাই ঐ ক'ত আহিলো এ ঠাণ্ডা মজা ও
ধন্যবাদ বন্ধু। এখন জঙ্গল জঙ্গলের মাজত আহি গেল ঘড়িয়াল, ঘড়িয়াল হাত দিয়েছি মানে বিশাল জঙ্গল মাজত আছো এই বাঁধত मेरी दूसरी इच्छा भी पूरी कर दो ना। हाँ करिए करिए। शादी करना चाहता हूँ। वाह नाजमत। हेलो फेला। तुम्हें तो हेलमेट ले जाऊँगा। ये बच्चे। দেখিছে বিভিন্ন মানে পৰ্যায়ৰ বিয়া, বিভিন্ন ৰীতি নীতিৰে বিয়া দেখা হৈছেনে? এয়া হ'ল আমি এখন ফ্লাৱাৰ গাৰ্ডেনত আহি গ'লোঁ। এয়া লাষ্টত আহি পেলাই আমি ইজিপ্তত পাই গ'লো, ইজিপ্তত পালোঁ। বহুত ধুনীয়া এক্সপিৰিয়েঞ্চ, খুব ধুনীয়া লাগিলে। মুভি মেজিক মানে একদম পুৰা ফুল মেজিক, বিৰাট ধুনীয়া লাগিলে। এতিয়া ইয়াৰ এয়া চাওক, আমি ইয়াত নামিলোঁ। এইটো মানে প্ৰথমে আমি স্ক্ৰীণত দেখা পাই আছিলোঁ, ইয়াত এতিয়া সঁচাকৈ চাই লওঁ। কেনেকুৱা লাগিলে চমু চমুৱে কৈ দিয়া? একেবাৰে আল্টিমেট লাগিছে অ' মাই গড, কল্পনা কৰা নাছিলো এনেকুৱা লাগিব যেন পাওঁ। আল্টিমেট সুপাৰ মাইণ্ড ব্লোয়িং এক্সেপশ্যন ভবা নাছিলো। ৱৰ্ল্ডৰ লাৰ্জেষ্ট ফিল্ম ষ্টুডিঅ' ওৱান অফ এ কাইণ্ড, আৰু আৰু আকৌ আহিম চাবলৈ, মানে একদম এটা মানে কি সঁচাকৈ চাবলৈ নহয় এবাৰ কাম কৰিবলৈ। বঢ়িয়া এক্সাইটমেণ্ট বনাইছে মেৰে মুখি বাত চিলি। ৰামজী ফিল্ম চিটি ৰক্স, ৰামজী ফিল্ম চিটি ৰক্স। আমি যি যি দেখিলোঁ মুভি মেজিকত আপোনালোকক আনকাটকৈ দেখাবলৈ চেষ্টা কৰিলোঁ, কেনে পালে জনাব। আৰু নেক্সট ভিডিঅ' ইয়াতকৈ ভাল লগা আহি আছে। ভিডিঅ' চাই যদি ফিল্ম মেকিং শিকিব খোজে ৰামজীৰ, চাব পাৰে নেক্সট ভিডিঅ'। Y'all see me flying, never drop down, drop down, smoking high, am I am not round, I'm not round.